চৰকাৰী আঁচনিয়ে ঢুকি নোপোৱা এটি পৰিয়াল আজিকোপতি চৰকাৰী সাহায্য নাপালে পৰিয়ালটোৱে। এই পৰিয়ালটোলৈ চাওক, ঘৰৰ চাল উৱলি গৈছে, বেৰবোৰো খহি পৰু অৱস্থা। ঘৰখনৰ মুৰব্বী পিতৃ পুত্ৰও ইহলীলা সম্বৰণ কৰে। এতিয়া ঘৰখনত কেৱল শাহু বোৱাৰী আৰু তিনিজনী ছোৱালী। মতা মানুহ বুলি ক'বলৈ নাই, বাপেক পিতেক দুইটা, ধৰ এজন মৰিছে এবছৰত, আকৌ সিজন মৰিছে এবছৰত দুবছৰত, দুজন বাপেক পিতেক মৰিলে, দুজনী এতিয়া শাহু বোৱাৰী বিধৱা, ছোৱালী তিনিজনী আছে। আৰু এইবোৰ চৰকাৰ সাহাৰ্য বুলি ক'বলৈ একোৱেই পোৱা নাপাব, মই বিধৱা আঁচনিও নাপাওঁ, বোৱাৰী তিনিজনী মানুহ অৰুণোদয় আঁচনিটো পায়, ঘৰ দুৱাৰ আৰু একো সা সাহাৰ্য আমাৰ ফালে নাই। আমি এতিয়া আমি ভোটৰ লিষ্টত নাম নোহোৱা মানুহ, সেইকাৰণে আমি একো নাপাওঁ। আৰু যোনে ভোটৰ লিষ্টত নাম নাই, সেইবিলাকে এতিয়া ঘৰ পাইছে। আমাৰ এতিয়া এই পৃথিৱীখন, এইখন গাঁও এই নিচিনা হৈ আছে। আমি এতিয়া ভোট দি বুঢ়া হ'লোঁ, কিন্তু আমাৰ নামত একো নাহে। যোনবিলাকে ভোটৰ লিষ্টত নাম নাই, সেইবিলাকৰ ঘৰ দুৱাৰ আছে। আমাৰ ঘৰ আপুনি সোমাই চাহ হাল যোৱা, আগফালে বোলে মাৰু ডাং, পাছফালে ধবাং বাং হৈ আছে, কিন্তু বনাওঁতে কোনাতে মানুহ নাই, ঘৰ কোনো নাই। গহপুৰৰ ৰাঙলিয়াল গাঁও পঞ্চায়তৰ অন্তৰ্গত কুহিমাৰী গাঁৱৰ এই দুগৰাকী বিধৱা মহিলা সৰুমাই দাস আৰু প্ৰভা দাস, ছবছৰ পূৰ্বে সৰুমাই দাসে নিজ স্বামী আৰু এবছৰৰ ব্যৱধানত পুত্ৰক হেৰুৱায়। স্বামীহাৰা শাহু বোৱাৰী দুয়োগৰাকীয়ে দিন হাজিৰা কৰি চলাই আছে পাঁচজনীয়া পৰিয়ালটো। কোনোধৰণৰ চৰকাৰী সাহায্যই ঢুকি পোৱা নাই পৰিয়ালটো। স্বামী মৰা আজি ছবছৰ হ'ল, মই আজিলৈকে একো পোৱা নাই। মাত্ৰ মই আৰু লেটিন এটা পাইছোঁ চৰকাৰৰ ফালৰ পৰা, আৰু টিউবৱেল এটা পাইছোঁ, আৰু বাকী একো পোৱা নাই। মোৰ ঘৰত ছোৱালী তিনিজনী আৰু শাহুমা মই। মই দিন হাজিৰা কৰি ভাত খাওঁ, ল'ৰা ছোৱালীকো পঢ়াওঁ। বহুত কষ্ট দেখি এজনী ছোৱালীকেইটা স্কুল এৰুৱাই দিছোঁ। ৰাঙলিয়াল গাঁও পঞ্চায়তৰ তথা গহপুৰ সমষ্টিৰ বিধায়কৰ দৃষ্টিগোচৰ হ'বনে? গহপুৰৰ পৰা মুন গগৈৰ ৰিপৰ্ট, টাইম 8। মতা মানুহ বুলি ক'বলৈ নাই, বাপেক পিতেক দুইটা, ধৰ এজন মৰিছে এবছৰত, আকৌ সিজন মৰিছে এবছৰত দুবছৰত, দুজন বাপেক পিতেক মৰিলে, দুজনী এতিয়া শাহু বোৱাৰী বিধৱা, ছোৱালী তিনিজনী আছে। আৰু এইবোৰ চৰকাৰ সাহাৰ্য বুলি ক'বলৈ একোৱেই পোৱা নাপাব, মই বিধৱা আঁচনিও নাপাওঁ, বোৱাৰী তিনিজনী মানুহ অৰুণোদয় আঁচনিটো পায়, ঘৰ দুৱাৰ আৰু একো সা সাহাৰ্য আমাৰ ফালে নাই। আমি এতিয়া আমি ভোটৰ লিষ্টত নাম নোহোৱা মানুহ, সেইকাৰণে আমি একো নাপাওঁ। আৰু যোনে ভোটৰ লিষ্টত নাম নাই, সেইবিলাকে এতিয়া ঘৰ পাইছে। আমাৰ এতিয়া এই পৃথিৱীখন, এইখন গাঁও এই নিচিনা হৈ আছে। আমি এতিয়া ভোট দি বুঢ়া হ'লোঁ, কিন্তু আমাৰ নামত একো নাহে। যোনবিলাকে ভোটৰ লিষ্টত নাম নাই, সেইবিলাকৰ ঘৰ দুৱাৰ আছে। আমাৰ ঘৰ আপুনি সোমাই চাহ হাল যোৱা,